Hi everyone, কেনে আছে সকলো পোনপ্ৰথমে সকলোলৈ ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনালো আপোনালোকৰ বিহু কেনে গৈছে জনাব আমাৰ চলি আছে বাৰু আৰু আজি নতুন বছৰ বুলি এফালে অলপমান ওলাই যাম আপোনালোকক মই দেখাই থাকিম ক'ত যাওঁ কেনেকৈ যাওঁ নতুন বছৰটো সকলোৰে বাবে ভাল হওক আৰু ভগৱানৰ ওচৰত থাকি প্ৰাৰ্থনা কৰিছোঁ সকলোৰে ভাল হওক মংগল হওক ভাল ভাল কামবোৰ কৰি যাওঁ সকলোৰে আমাকো ভাল ভাল কামবোৰ কৰিবলৈ আৰু আগবাঢ়িবলৈ উৎসাহ দিব প্ৰেৰণা দিব সো ভিডিওটো কন্টিনিউ কৰি চাই থাকক শেষলৈকে হাতত লৈ থকা সম্পত্তিবিধ নতুন বাৰু বিহু বুলি লোৱা হ'ল প্ৰেক্টিছ চলি আছে আৰু চলি থাকিব প্ৰেক্টিছ ধুনীয়াকৈ মানে আমাৰ এইফালৰ পৰা গৈ পেলাই নেলিৰ ফালে মেঘালয় বৰ্ডাৰৰ সাইডে সোমাব পৰা এখন মানে সেই ৰাস্তাটোত আৰু পাহাৰৰ ওপৰত এখন ধুনীয়া ৰিজৰ্ট আছে অলপ নেচাৰেল প্লেচ কিছুমান আছে তাতে সো আমি তাতে যাম বুলি ভাবিছোঁ মই যাম বিশাল যাব পৈদুত যাব আৰু এজন লগৰ যাব বাবলু তো আমি গোটেইকেইটাই ধুনীয়াকৈ অলপ পাছত ওলাই দিম এতিয়া মানে কথাটো কি হ'ল আমাৰ ঘৰটো ভাঙিছিলোঁ নতুনকৈ যে বনাই আছিলোঁ তো এতিয়া ভেটিটোৰ ওপৰত আৰু মাটিটো ওখকৈ তুলি দিলোঁ ন ভেটিটোৰ ওপৰত ইমান ধুনীয়া এটা জেগা আছে যিখিনি জেগাত মই বহি আছোঁ এতিয়া একদম মানে ওপৰত ধুনীয়াকৈ গছ আছে কাষত গছ আছে পিছফালে পথাৰ ফালৰ পৰা ধুনীয়াকৈ এটা বতাহ মানে ইমান ধুনীয়াকৈ বতাহ এজাক আহি থাকে মানে বুজাব নোৱাৰি গৰম দিনত বহি থাকিবলৈ মজা হয় মানে আমাৰ ঘৰত কোনোবা আহিলে এইখিনিতে বহাম দেই আহি যাব বহিবলৈ আৰু আমাৰ এইটো আড্ডাৰ ঠাই আচলতে সন্ধিয়া সময়তো আমি কেতিয়াবা লগৰ কোনোবা আহিলে ইয়াতে আড্ডা দিয়া যায় দুপৰীয়া সময়তো অফিচ নাথাকিলে যেতিয়া ঘৰত থাকোঁ এইখিনি ইয়াতে বহি থাকোঁ মানে লগৰ কোনোবা আহিলেও চ' এইখিনিতে বহে তো এই জেগাটো আচলতে একদম গৰমৰ কাৰণে পাৰফেক্ট হৈছে মানে এতিয়া ৰাতি ধুনীয়াকৈ কচু জাল দি বনোৱা মাছৰ জোল অলপ আছিলে আৰু ঠাণ্ডা ভাতটো আছিলে ধুনীয়াকৈ ভাত কেইটামান খাই ল'লোঁ মানে পেট পূজা হৈ গ'ল বিহুৰ ভাতটো হৈ গ'ল ধুনীয়াকৈ আৰু আমি এতিয়া ওলাই দিওঁ গোটেইকেইজন অলমষ্ট আহি পাইছে চ' আমি ধুনীয়াকৈ ওলাই দিওঁ আৰু একদম ৰিজৰ্টত গৈ বাকী পিছৰ মানে ভিডিঅ'খিনি কৰিম আৰু তাতে দেখাম বাকীখিনি মানে দৈ আৰু মিঠৈ ধুনীয়াকৈ ভাত খালোঁ ন ভাত খোৱাৰ পিছত অকণমান দৈ মিঠৈ ধুনীয়াকৈ খাই দিওঁ বিহু বুলি আৰু গৰমত একদম পেটটো ঠাণ্ডা হৈ গৈছে ৰাস্তাততো বহুত গৰম লাগিবই চ' অকণমান পেটটো ঠাণ্ডা পেলাই লৈছোঁ বাকী বলক এতিয়া আমি ধুনীয়াকৈ গৈ থাকোঁ পাছত লগ পাম গৈ আছোঁ ধুনীয়াকৈ সেউজীয়াৰ মাজে মাজে আগবাঢ়ি ৰাস্তাটো আচলতে বহুতেই বেয়া মানে পৰিৱেশটো ভাল কাষৰ ছবিবোৰ বহুত ধুনীয়া কিন্তু ৰাস্তাটো বহুতেই বেয়া মানে পুৰণা ৰাস্তা কিছুমান আছে ইয়াতে বহুত দিন আগতেই বনোৱা হয়তো পকা ৰাস্তা চাগে এতিয়া বহুত বেয়া হৈ গৈছে যথেষ্ট বেয়া মাজে মাজে ক'ৰবাত ভাল আছে বাট যথেষ্টখিনি বেয়া মানে বিশালহঁত পিছ পৰিছে চাগে অলপমান বেছি স্পীডতো চলাব নোৱাৰি বাইক ইয়াত আমাৰ বাইকবোৰ অফ ৰোডিঙো নাছিলে ইমান বাট মোৰ বেক টায়াৰটো অলপ অফ ৰোডিং কাৰণে অলপ ভাল লাগিছে চলাবলৈ নহ'লেতো ইয়াতে এফজেড চলোৱাটো বহুত কষ্টকৰ হয় মানে কাৰ্ভছ আছে ইয়াতে কেইবাটাও বহুতখিনি জেগাত দেখিছোঁ কাৰ্ভছ বহুত আছে শ্ল'প আছে আৰু মানে ৰাস্তাটো ধুনীয়া হোৱা হৈ টাৰ্ণিং লৈ আৰু বেছি ভাল লাগিলে হয় চাগে বাদ বাকী ৰাইজ আপোনালোকৰ বিহু কেনে গৈছে জনাব বিহু নাচিছেনে নাই হুঁচৰি গাইছেনে নাই ইয়াতে চাগে ক'ৰবাত ৰাস্তাৰ কাষত মানে ডাঙৰ কিবা নিজৰা আছে কাৰণ আমি পানীৰ শব্দ শুনি আছোঁ বহুত বেছি জোৰত পানী পৰি থকাৰ শব্দ শুনি আছোঁ ৰাস্তাৰ কাষৰ পৰা চাগে আপোনালোকে ভালকৈ শুনা পোৱা নাই আমি কিন্তু শুনি আছোঁ বাইকৰ চাউণ্ডটোৱে বেলেগ হৈ গৈছে গিয়াৰবোৰ হঠাৎ 1 হঠাৎ 2 3 তাৰ ওপৰতো গিয়াৰ ইয়াতে লগাব পৰা নাই মানে অলপ কষ্ট পাইছে চাগে বাইকখন অলপ নহয় হয়তো ভালকৈ কষ্ট পাইছে কাৰণ তলত শিলগুটি আৰু আপ বহুত I am who I'm meant to be. I am who I'm meant to be. Over and out. My future needing clarity. আমি এইখিনিতে অকণমান সময়ৰ কাৰণে ৰখিম এটা ভিউ পইণ্ট আছে বোলে এইখিনিতে চ' অকণমান সময় তাতে ৰখিম বাইককেইখনকো ৰেষ্ট দিম আমি অকণমান ৰেষ্ট ল'ম তাৰপিছত আকৌ আগুৱাম বাৰু ভালে আছে আমি বাইককেইখন অলপ মাজে মাজে ৰেষ্ট পায় মানে ষ্টাৰ্টটো বন্ধ হৈ যায় ন পিষ্টনকেইটা কেনেকুৱা মানে পিনিয়নবিলাকে বহুত কষ্ট পায় এনেকুৱা সীতা উঠাই খুলিবলগীয়া হয় ब्रेक के बाद जर्नी फिर से शुरू अभी भी बहुत दूर जाना है थोड़ा धीरे धीरे चलो भाई धीरे धीरे रास्ता बहुत ख़राब है बाइकर सार्विसिंग দিব লাগিব যেন পাইছোঁ ইয়াতে মানে কি হয় এছাইডে সম্পূৰ্ণ পাহাৰ আৰু এছাইডে সম্পূৰ্ণ গৰা মানে আমি তলত যিকেইটা ৰাস্তা অতিক্ৰম কৰি আহিছোঁ সেই ৰাস্তাকেইটা আমি ওপৰৰ পৰা চালে দেখা পাওঁ মানে অলপকৈ গছৰ মাজে মাজে আৰু অলপ সময় ৰখি দিওঁ ইয়াতে ধুনীয়া ফুল চুল কিছুমান আছে ইহঁতকেইটা আহি পোৱা নাই এতিয়াও ইয়াতে ধুনীয়া পাহাৰীয়া ফুলবোৰ আছে আৰু আপোনালোকে চাগে শুনিয়ে আছে ধুনীয়াকৈ চৰাইবোৰে মাতি আছে চিনিৰ পৰা চৰাই কিছুমানৰ মাত শুনি আছোঁ কোনে বাৰু নিবিচাৰে ইমান এটা ধুনীয়া নেচাৰেল পৰিৱেশ
যদি বিচাৰে আপোনালোকেও আহিব ধুনীয়াকৈ এনেদৰে ফুৰিবলৈ ৰাস্তাৰ কাষতে ন কিবা মানে আমি চিনি নোপোৱা প্ৰজাতিৰ কিছুমান ফুল দেখা পালোঁ নীলা নীলা ধুনীয়া নীলা নীলা কালাৰৰ সৰু সৰু ফুলবোৰ এইখিনিত মানে বহুত হাবি আছে আৰু তো হাবিবোৰৰ কাষতে ৰাস্তাৰ কাষতে ধুনীয়া কিছুমান ফুল দেখা পাইছোঁ তাতে অকণমান সময় ৰখি দিছোঁ আমি য'লৈ গৈ আছোঁ আচলতে তালৈ আৰু অকণমান টাইম লাগিব আমাৰ প্ৰায় 15-20 মিনিটমান এতিয়াও লাগিব চাগে আৰু আহি ধুনীয়াকৈ আমাৰ জেগাটো পাই গ'লোঁ এই নেচাৰনেছ ৰিজৰ্ট হয় এখন বহুত ওপৰত ভাগৰ লাগিছে খোজকাঢ়ি মানে বাইক য'ত পাৰ্কিং কৰিছোঁ ন তাৰ পৰা আৰু বেছি ওপৰলৈ উঠিব লগা হৈছে আমি ভাগৰ লাগিছে বহুত বাট কষ্টৰ ফল মিঠা বুলি কয় ন চ' এটা ধুনীয়া জেগা পাবলৈ গৈ আছোঁ মই দেখাই আছোঁ আপোনালোকক ক'ত সিফালে ধূলি নে ধোঁৱা এইবিলাক কিবা স্মকহে লাগিছে দেখোন গোটেইখন কুঁৱলী হৈ আছে সেই যে সৰু ৰাস্তাকেইটা এটা গাঁৱৰ ৰাস্তা হয় নহয় আমি অহা ৰাস্তাকেইটা নহয় কিন্তু এইবিলাক গাঁৱলৈ যোৱা ৰাস্তা হয় সৰু ৰাস্তাবিলাক বাহ মানুহবিলাক ইয়াত কেনেকৈ বাইক চাইক উঠায় ন নেচাৰেলি ধুনীয়া হয় বাট কমিউনিকেশ্যনটোৰ কাৰণে বহুত দিগদাৰ হ'ব আমি ধুনীয়াকৈ এইবিলাক সৰু ফল্ডিং কিছুমান টুল আছে ফল্ডিং টুল কিছুমান আছে ত' আমি সেই টুলবোৰ লৈ আহিছোঁ ধুনীয়াকৈ এতিয়া আৰু মানে কি হয় ইয়াতে আমি মেগী অৰ্ডাৰ কৰিছোঁ ধুনীয়াকৈ মেগী খাম জুচ বিচাৰিছিলোঁ কিবা ক'ল্ড ড্ৰিংক জুচ টাইপৰ বস্তু একো নাই চ' আমি মেগী খাম আৰু ধুনীয়াকৈ বহি ল'ম আমি এতিয়া কি ভিউ নীলা কি তোতাহে ভাত এতিয়া নহয় ভাত দেৰিকৈ খাম আমি যাওঁতে ৰিজৰ্টত ভাত খালে বহুত মানে সেয়া হৈ গ'ল बाती नाजानो हाँ मैं एक चामच खाई दिलो किन्तु खा होमस्टे वैली में क्या कहाँ पे मैगी खाया है बोलता है कब खाया कि नाम आছিলে रिजॉर्ट नेचारनेस लिंगार्डन সেইটো মজা মেগী বনাই ইয়াত খালি অনলি মেগী পোৱা যায় ভাত খাবলৈ হলে প্ৰি অৰ্ডাৰ কৰিব লাগিব আমি কোন মেগী খাম যা তো ডেস্টিনেশনটো দেখাই দে So I could see how you react to me. So much differently. I am different. Every time that I look back, I see my fortune. समाप्त হৈছে আৰু আমি ইভিনিং আহি ঘৰ পালোহি ভাটিবেলা 5:30 বজাত আহি আমি ধুনীয়াকৈ ঘৰ পালোঁ ঘৰ পাই ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ আৰু ফ্ৰেছ হৈ এতিয়া আছোঁ ঘৰতে আছোঁ বাদ বাকী মই পুনৰ সকলোলৈকে আকৌ এবাৰ পুনৰ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ লগতে নতুন এনেকুৱা ট্ৰেভেলিং ভিডিঅ'বোৰ আৰু নতুন ঠাইবোৰ চাই থাকিবলৈ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বাকী লাভ ইউ বাই বাই